Hello guys, মই আজি এইটো ভিডিঅ' দিয়াৰ কাৰণ হ'ল মই খুব সোনকালে এটা কাৰেণ্ট এফেয়াৰ্ছৰ সিৰিজ ষ্টাৰ্ট কৰি আছোঁ। সো তাত আপোনালোকে পাব মই হেতু এমসিকিউ বেচিছত কৰাম। সো য'ত আপোনালোকে দুদিনৰ কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে এমসিকিউ খিনি চাই দিলে হৈ যাব। মই তেনেকুৱাকৈ কৰাম। সাপোজ দুদিন কাৰেণ্ট এফেয়াৰ্ছখিনি হৈ গ'ল, তাৰ পাছৰ যিমানখিনি ক্লিপছ খিনি আমাৰ ওচৰত আছে তেনেকৈ কুৱেশ্যন আহিব পাৰে এক্সামত, সেইখিনি লৈ পেলাই মই কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন বনাম আৰু কুৱেশ্যনখিনিৰে আমি ডিছকাছ কৰিম এই দুদিনৰ কাৰেণ্ট এফেয়াৰ্ছৰ ইছ্যুখিনি। চ' দুদিনৰ মূৰে মূৰে সেইটো যাব। চ' অফক'ৰ্ছ আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাব, আৰু মই ষ্টাৰ্ট কৰিম বুলি যিহেতু ভাবিয়ে লৈছোঁ। চ' আৰু আশা কৰোঁ আপোনালোকেও ভাল পাব, আপোনালোকৰ কাৰণেও সুবিধা হ'ব গোটেই বস্তুখিনি। আৰু তাৰোপৰিও মই কিছুমান এমচিকিউজ আৰু এনেই আনিয়ে থাকিম বাৰু, যেনেকৈ জিঅ'গ্ৰাফিৰ হওক আপোনালোকে খুব বিচাৰি আছে, বা পলিটিৰ হওক আপোনালোকে আসাম পলিটিৰ বহুতখিনিয়ে বিচাৰি আছে, মই চাই আছোঁ। চ' খুব সোনকালে মই ৰেছপন্স কৰিব পৰা নাই, কিন্তু পাৰিম, সোনকালে কৰি আছোঁ। আৰু যিহেতু ইণ্ডিয়ান পলিটিৰ এটা ক্লাছ ৱাইজ আপোনালোকে বনাব কৈ আছে, মানে ফাৰ্ষ্ট চেপ্টাৰ টু লাষ্ট চেপ্টাৰ, মই ট্ৰাই কৰি আছোঁ অতি সোনকালে লৈ আহিম। আপোনালোকে এনেকৈ লগত থাকক মোৰ, মই আপোনালোকলৈ লৈ আহিম বস্তুখিনি। অ'কে, চ' আৰু বেয়া নাপাব, অকণমান টাইম হৈছে, বেলেগ কামতো যিহেতু জড়িত হৈ আছোঁ, অলপ প্ৰব্লেম হৈছে, অলপ প্ৰব্লেম বুলি নহয় কিন্তু অলপমান টাইম লৈছোঁ। চ' টাইম লোৱাৰ কাৰণে আপোনালোকেও আমনি নাপাব বা আশা নেৰিব, মই বস্তুখিনি কৰি যাম। অ'কে, চ' থেংক ইউ।